হয় চিৰসেউজ ডবকা বনাঞ্চল ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ ৰচনা কৰা হৈছিল সেয়া যেন কোনো প্ৰকাৰে সফল হ'বলৈ নিদিয়ে অসমৰ সচেতন মহলে কিয়নো আজি দশম দিন দশম দিনৰ দিনাও দেখিবলৈ পোৱা গৈছে ডবকা বনাঞ্চলত সুদূৰ নগাঁৱৰ পৰা অহা কেইবাটাও সংগঠনে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু মোৰ সৈতে আছে একাংশ লোক মই দেখুৱাবলৈ অনুৰোধ জনাম মোৰ সহযোগী কেমেৰা পাৰ্চনক এগৰাকী বিশেষ যুৱক আছে আৰু এইগৰাকী যুৱকে এক অভিনৱ প্ৰতিবাদ ৰূপায়ণ কৰিছে এইদৰে দেখিবলৈ পোৱা গৈছে তেওঁ মুখত মাস্ক অক্সিজেনৰ অক্সিজেনৰ চিলিণ্ডাৰ হাতত গছপুলি লৈ তেওঁ এইদৰে দবকা বনাঞ্চলৰ মাজত তেওঁ এইদৰে ঘূৰি ফুৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে সুদূৰ নগাঁৱৰ পৰা অহা দহটাকৈ সংগঠনৰ সমান্তৰালকৈ প্ৰথম দিনাৰ পৰা এই বনাঞ্চল ধ্বংস কৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি অহা হোজাই জিলা আমচুও আজি এই বনাঞ্চলৰ মাজতে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মোৰ সৈতে আছে এইসকল এই এইজন যুৱক মই তেওঁৰ পৰা তেওঁৰ মতামত ল'বলৈ চেষ্টা কৰিম আচলতে দেখিবলৈ পোৱা গৈছে আজি প্ৰায় দহটা দিন অতিক্ৰম কৰিছে ৰাইজৰ লগতে অসমৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে প্ৰকৃতিবেমী সংগঠনে প্ৰতিবাদ কৰিছে কিন্তু ৰাইজৰ এই প্ৰতিবাদ চৰকাৰে এই পৰ্যন্ত আনুষ্ঠানিকভাৱে কোনো ধৰণৰ সঁহাৰি জনোৱা নাই এই সন্দৰ্ভত কি ক'ব মানে কি চাওক আজি এইটো দিনত আমি এইটো এইটো বেশভূষা আহিব লগা হৈছে এইটো দিনত ইয়াত লিখা আছে গছ থাকিলেহে জীৱন থাকিব আৰু মোৰ এইটো বেশভূষা হৈছে ভৱিষ্যতৰ আমাৰ যিটো ভৱিষ্যত হ'ব আমাৰ যুৱ প্ৰজন্ম বা ভৱিষ্যত প্ৰজন্মৰ এইটো বেশভূষা হ'ব মই এইটো বেশভূষা লৈ পেলাই আজি আহিছোঁ কাৰণ গছ থাকিলেহে জীৱন থাকিব এইটো একে সাধাৰণ কথা এই সাধাৰণ কথাটো সকলোৱে জানে আমি এল পি স্কুলতে শিকি অহা এইটো কথা আৰু যিসকলে আমাৰ এই গছখিনি কাটিবলৈ আগবাঢ়িছে তেওঁলোকে এই কথাটো জানে কিন্তু কিহৰ মুনাফা লোভৰ কাৰণে গছখিনিৰ লোভ সামৰিব নোৱাৰে নে কিহৰ কাৰণে তেওঁলোকে এই কামটো আগবাঢ়িছে এইটো কিন্তু আমি কেতিয়াও আমি এইটো গৰিহণা দিছোঁ আৰু কেতিয়াও এইটো হ'বলৈ দিব নোৱাৰে হয় আমাক মাৰিব লাগিব তাৰপিছত আমি চিপকু আন্দোলন ইয়াতো গঢ়ি তুলিম গঢ়ি তুলিছোঁ আগতেও মই আহিছোঁ আজিও আকৌ আহিছোঁ পুনৰ এইটো বিষভূষাই আজি নতুনকৈ আহিছোঁ কিহৰ কাৰণে আহিছোঁ গছখিনি বচাবলৈ প্ৰকৃতি নাথাকিলে আমি কেতিয়াও জীয়াই থাকিব নোৱাৰোঁ এই অদ অদ্ভুত গৰম ইমান এতিয়া এই ঠাণ্ডা দিনত অক্টোবৰ শেষ হ'ব এতিয়া এতিয়াও ইমান গৰম ইমান পথাৰত চিৰাল ফাট দিছে খেতিয়কে মাথাত হাত দিব লগা অৱস্থা হৈছে কান্দিব লগা অৱস্থা হৈছে কিহৰ কাৰণে হৈছে গৰম আমাৰ জলবায়ু পৰিৱৰ্তন জলবায়ু পৰিৱৰ্তন হৈছে কিহৰ কাৰণে আমাৰ গছবিলাক নাইকিয়া হৈ হৈ যোৱাৰ কাৰণে আজি এজোপা দুজোপা নহয় ছহেজাৰ দুশজোপা গছ ইয়াত কাটি এতিয়া তেওঁলোকে কাটিবৰ কাৰণে ইয়াত আগবাঢ়িছে আৰু ইয়াত তেওঁলোকে তেওঁলোকৰ শ্বিলমোহৰ মাৰিছে এইটো কিহৰ কাৰণে হ'ব পাৰিছে বন বিভাগ কিয় আছে ইয়াত বন বিভাগে গছবিলাক ৰক্ষণাবেক্ষণ দিব লাগে জীৱ জন্তু ৰক্ষণাবেক্ষণ দিব লাগে তেওঁলোকে এইটো এইটো অ ইয়াত শিলমোহৰ মাৰা মানে কি তেওঁলোকে আল্টিমেটলি তেওঁলোকে অৰ্ডাৰ দিয়া হৈছে এইটো অৰ্ডাৰ তেওঁলোকে দিব নোৱাৰিব তেওঁলোকে সংৰক্ষণ কৰিব লাগিব তেওঁলোকে কেতিয়াও গছ কাটিবলৈ আগবঢ়াই দিব নোৱাৰিব আমি আজি এই যুৱ প্ৰজন্ম আজি ইয়াত আহিব লগা হৈছে আমি গছ সংৰক্ষণ কৰিবৰ কাৰণে পৃথিৱী মাতাৰ লগত আৰু প্ৰকৃতি মাৰ লগত আমি আছোঁ আমাক কাটি লওক আগতে তাৰ পিছত আপোনালোকে গছ কাটিবলৈ আগবাঢ়িব হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যি ৰাষ্ট্ৰীয় ঘাইপথ নবীকৰণৰ নামত যি দুই লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথক চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথলৈ ৰূপান্তৰিত কৰিবলৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে দবকাৰ যি খাল বাগান আছে দবকা সংৰক্ষিত বনাঞ্চল আছে আৰু এই বনাঞ্চলত ছয় হাজাৰ দুশজোপা গছ ইতিমধ্যে কাটি পেলোৱা হ'ব তাৰ বাবে ইতিমধ্যে নাম্বাৰিং কৰি দিয়া পৰিলক্ষিত হৈছে ইয়াৰ পাছতে দেখিবলৈ পোৱা গৈছে বিভিন্ন দল সংগঠন জাঙুৰ খাই উঠিছে আৰু এই গছ কোনো প্ৰকাৰে কোনো কৈদ্য কাটিবলৈ দিয়া নহ'ব তাৰ বাবে প্ৰতিদিনে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দেখিবলৈ পোৱা গৈছে নগাঁৱৰ পৰা অহা একাংশ এগৰাকী যুৱতী আছে মই তেওঁৰ পৰা তেখেতৰ মতামত ল'বলৈ চেষ্টা কৰিম আচলতে যি প্ৰস্তাৱ লোৱা হৈছে ছয় হাজাৰ দুশজোপা গছ কাটি দিয়াৰ এক এক প্ৰকাৰ ক'ব গ'লে সিদ্ধান্ত লোৱা হৈছে এই সন্দৰ্ভত আপোনালোকে বিৰোধ কৰিছে কি ক'ব হয় নমস্কাৰ আপোনালোকে দেখিছেই ইতিমধ্যে চৰকাৰে গছবোৰত শ্বিলমোহৰ মাৰি থৈ গৈছে তথাপি তেওঁলোকে মৌখিকভাৱে আমাক জনাইছে যে এই কাৰ্য গছ কটাৰ কথাটোৰ ওপৰত তেওঁলোকে সিদ্ধান্ত এবাৰ পুনৰাই এবাৰ বিচাৰ বিচাৰ কৰি চাব তাৰপাছত তেওঁলোকে সিদ্ধান্ত ল'ব কিন্তু চৰকাৰে দিয়া মৌখিক কথাৰ ওপৰত মৌখিক মৌখিক সিদ্ধান্তৰ ওপৰত আমি কোনো কোনোপধ্যেই মান্তি যাব নোৱাৰোঁ কাৰণ দেখিছোঁ তেওঁলোকে ইতিমধ্যে গছবোৰত চিলমোহৰ মাৰিছে শিলমোহৰ মাৰিছে তাৰমানে কি তেওঁলোকে আমাক মৌখিক প্ৰতিশ্ৰুতি দি বন্ধ কৰাই থ'ব বিচাৰিছে কিন্তু আমাৰ প্ৰতিবাদ কেতিয়াও বন্ধ নাথাকে আমি এই চৰকাৰে দিয়া যি প্ৰতিশ্ৰুতি চৰকাৰে যি সিদ্ধান্ত লৈছে মৌখিকভাৱে সেই সিদ্ধান্ত লিখিত ৰূপত হোৱাৰ উপৰিও কাৰ্যকৰীভাৱে নোহোৱালৈকে আমি এই প্ৰতিবাদ চলাই যাম আৰু আপোনালোকে দেখিছে এতিয়া কেনেকুৱা পৰিস্থিতি হৈছে গছ গছনি কটাৰ ফলত পাহাৰ ধ্বংসৰ ফলত ইতিমধ্যে জলবায়ুৰ বহুতখিনি পৰিৱৰ্তন সাধন হৈছে এই অক্টোবৰ মাহত আমি ফেন চলাই থাকিবলগীয়া হৈছে গৰমত থাকিব পৰা নাই গতিকে পৰিস্থিতিৰ বাবে গতিকে সেই পৰিস্থিতি যাতে নাহক তাৰ তাৰ বাবে আমি সদায় যদি এনেকুৱা আন্দোলন কৰি যাব লাগে তেনেহ'লে আমি সদায় এনে আজি দহটা দিন অতিক্ৰম কৰিছে প্ৰতিবাদ ৰাইজৰ কিন্তু দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ তথা অসম চৰকাৰ বন বিভাগে এই বিষয়টো গুৰুত্ব সহকাৰে লোৱা পৰিলক্ষিত হোৱা নাই আপোনালোকৰ পৰৱৰ্তী কাৰ্যসূচী বা কেনেধৰণৰ থাকিব চৰকাৰে যেতিয়ালৈকে লিখিতভাৱে আমাক প্ৰতিশ্ৰুতি নিদিয়ে আৰু সেই লিখিত কথাখিনি আমাক যেতিয়ালৈকে কাৰ্যকৰী ৰূপত আমাৰ আগত কৰি নেদেখুৱাই তেতিয়ালৈকে আমাৰ প্ৰতিবাদ এনেদৰেই চলি থাকিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ সহযোগী ফটো সাংবাদিকক মই পুনৰবাৰ দেখুৱাবলৈ এগৰাকী যুৱকে দবকা বনাঞ্চলৰ মাজত এইদৰে তেওঁ মুখত মাস্ক পৰিধান কৰি তেওঁ অক্সিজেনৰ অক্সিজেনৰ চিলিণ্ডাৰ লৈ তেওঁ গছপুলি হাতত লৈ তেওঁ এনেদৰে বনাঞ্চলৰ মাজত ঘূৰি ফুৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে এই সমগ্ৰ বিষয়টো লৈ পেলাই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যদিও এই পৰ্যন্ত আনুষ্ঠানিকভাৱে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ সমান্তৰালকৈ ৰাজ্যৰ প্ৰতিটো দল সংগঠনৰ লগতে হোজাই জিলাৰ যিসমূহ দল সংগঠন আছে তেওঁলোকে এই মুহূৰ্তত সৰব ভূমিকা পালন কৰি অহা পৰিলক্ষিত হৈছে আৰু যে যেতিয়ালৈকে ৰাজ্য চৰকাৰে হওক বা ৰাষ্ট্ৰীয় ঘাইপথ পাদীৰ কাৰণে যে যেতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে এই যি সিদ্ধান্ত বা যি প্ৰস্তাৱ লোৱা হৈছে এই প্ৰস্তাৱ যেতিয়ালৈকে বাতিল নকৰে সেই সময়লৈকে এইসকল দল সংগঠনৰ লগতে ৰাইজে প্ৰতিবাদ অব্যাহত ৰাখিব